চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছো আসাম টেট 2021 এলপিইউপিৰ আজি আমি চাইল্ড ডেভেলপমেন্ট এণ্ড পেডাগজি CDPৰ আজি আমি ডিফাৰেন্ট মেথডছ অফ টিচিং আমি টিচিংৰ বিভিন্ন পদ্ধতিসমূহ শিক্ষণৰ বিভিন্ন পদ্ধতিসমূহৰ বিষয়ে আজি আলোচনা কৰিম ইতিমধ্যে আমি প্ৰসেছ অফ টিচিংৰ ওপৰত আলোচনা কৰিছিলো আমি শিক্ষণৰ প্ৰক্ৰিয়াসমূহৰ বিষয়ে আলোচনা কৰিছিলো আমি কেটা স্টেজ থাকে টিচিংৰ হেবিলাক আলোচনা কৰিছিলো টিচিং ইজ এ প্ল্যান এক্টিভিটি আমি হেবিলাক চাইছিলো আমি ইয়াৰ আগৰ ভিডিওত আজি এই ভিডিওত আমি মেথডছ অফ টিচিং তাৰ ওপৰত আলোচনা কৰিম কেইবাটাও মেথড আছে টিচিংৰ বা শিক্ষণৰ কেইবাটাও মেথড আছে পদ্ধতি আছে ইয়াৰে প্ৰথমটো আছে লেকচাৰ মেথড বক্তৃতা পদ্ধতি আমি বক্তৃতা পদ্ধতিৰ বিষয়ে পঢ়িম প্ৰজেক্ট মেথড এক অসমীয়াত কও আমি প্ৰকল্প পদ্ধতি এটা হৈছে হিউৰিষ্টিক মেথড আৰু আনটো হৈছে ডেমনষ্ট্ৰেচন মেথড নিদৰ্শন পদ্ধতি আমি আজি এই চাৰিটা পদ্ধতিৰ বিষয়ে আলোচনা কৰিম এক্সামত এই চাৰিটা পদ্ধতিৰ পৰা আপোনালোকে 2 পৰা 3 নম্বৰ কোৱেশ্চন পাবই তিনটা কোৱেশ্চন পাবই আৰু ইয়াৰ পৰা কোৱেশ্চন আহাটো ফুল কনফাৰ্ম হয় 100% সিওৰ আৰু ইয়াৰ পৰা আহা কোৱেশ্চন কিটা আপোনালোকে মিছ নকৰিব আৰু এই ভিডিওটো চোৱাৰ পাছত আপোনালোকে এই মেথডছ অফ টিচিংৰ পৰা আহিব লগা যিকোনো কোৱেশ্চন আপোনালোকে কৰিব পাৰিব মই ডিটেইলছত এই পদ্ধতি কিটানো কি হয় তাৰ বিষয়ে আলোচনা কৰিম এতিয়া আমি প্ৰথমে পঢ়িম বক্তৃতা পদ্ধতি লেকচাৰ মেথড এটা বক্তৃতা পদ্ধতিৰ পৰা আহিব লগা প্ৰথম কোৱেশ্চনটো হৈছে এটো হৈছে চাইল্ড সেন্ট্ৰিক নে বা লাৰ্নাৰ সেন্ট্ৰিক নে টিচাৰ সেন্ট্ৰিক তো আমি ফাৰ্ষ্টতে আমাৰ এটো কোৱেশ্চন আহিব পাৰে লেকচাৰ মেথডটো কি হয় লেকচাৰ মেথডটো হৈছে শিক্ষক কেন্দ্ৰিক টিচাৰ সেন্ট্ৰিক বুজিলে এটো যেটো বক্তৃতা পদ্ধতি হয় এটো হৈছে শিক্ষক কেন্দ্ৰিক যেটো বক্তৃতা পদ্ধতি বা লেকচাৰ মেথড হেতু আমি তাক ট্ৰেডিশনাল মেথড বুলি কওঁ আমি পৰম্পৰাগত পদ্ধতি বুলি কওঁ আমি কিয় কওঁ ট্ৰেডিশনাল মেথড বুলি এটো পুৰণি দিনৰ পৰাই চলি আহিছে যেটো আমাৰ বক্তৃতা পদ্ধতি বক্তৃতা পদ্ধতি যেটো লেকচাৰ মেথড হেতু পুৰণি দিনৰ পৰা চলি অহা কাৰণে আমি ইয়াক ট্ৰেডিশনাল মেথড বুলি কওঁ আৰু এই বক্তৃতা পদ্ধতিটো লেকচাৰ মেথডটো ফুললি কি হয় ই শিক্ষক কেন্দ্ৰিক হয় আৰু এই পদ্ধতিত কি কৰে শিক্ষকে এক্টিভ হৈ থাকে টিচাৰজন এক্টিভ হৈ থাকে কিন্তু ষ্টুডেন্টজন কি হৈ থাকে পেছিভ লিসনাৰ ষ্টুডেন্টজন কি হৈ থাকে পেছিভ লিসনাৰ হৈ থাকে মানে ইয়াত যেটো এক্টিভলি পাৰ্টিসিপেট কৰে অকল শিক্ষকজনে কিন্তু ষ্টুডেন্ট ব্লক কি হৈ থাকে পেছিভত থাকে মানে সক্ৰিয় হৈ থাকে অকল টিচাৰজনে মেইনলি তো আমি যদি বক্তৃতা পদ্ধতিটো কি হয় শিক্ষক কেন্দ্ৰিক হয় আৰু এটো টিচাৰজন এক্টিভ হৈ থাকে বাকিখিনি বক্তৃতা যিখিনি ষ্টুডেন্ট থাকে সেইখিনি পেছিভত থাকে আৰু এটো আমি কি বুলি কওঁ ট্ৰেডিশনাল মেথড বুলি কওঁ বক্তৃতা পদ্ধতিটোক তো ইয়াৰ পৰা কেইবাটাও কোৱেশ্চন আমি পালো মানে টিচাৰ সেন্ট্ৰিক এটা হৈছে ট্ৰেডিশনাল মেথড আৰু ইয়াত কোন এক্টিভ হৈ থাকে টিচাৰজন এক্টিভ হৈ থাকে মেইনলি বক্তৃতা পদ্ধতিত কি হয় এজন শিক্ষকে নিৰ্দিষ্ট বিষয়বস্তুৰ ওপৰত নিজৰ চিন্তা চৰ্চা দৃষ্টিভংগীৰে ছাত্ৰ-ছাত্ৰীৰ সন্মুখত ব্যাখ্যা কৰে তেওঁ যেতিয়া বক্তৃতা পদ্ধতিৰে শিক্ষাদান কৰি থাকিব তেওঁ কি কৰে নিজৰ মতে তেওঁ নিজ ইচ্ছামতে তেওঁ পঢ়াব পাৰে ষ্টুডেন্টক তাত ষ্টুডেন্টে কি বিচাৰে হেতুৰ ওপৰত তেওঁ গুৰুত্ব নিদিয়ে তেওঁ নিজৰ মতে বা নিজৰ চিন্তা চৰ্চাৰে ষ্টুডেন্টক পঢ়াব কিছুমান বিষয়বস্তুৰ ওপৰত ব্যাখ্যা কৰে আৰু এটোকে আমি বক্তৃতা পদ্ধতি বুলি কওঁ আমি যদি চাবলৈ যাওঁ এই বক্তৃতা পদ্ধতিটো অতি কম খৰচতে হয় বক্তৃতা পদ্ধতিৰ কাৰণে কিছু টিলেমৰ ইমান প্ৰয়োজন নাই তো বক্তৃতা পদ্ধতিটো অতি কম খৰচতে অধিক সংখ্যক আমি ছাত্ৰ-ছাত্ৰীক শিক্ষাদান প্ৰদান কৰিব পাৰে আৰু জেনেৰেলি যেটো বক্তৃতা পদ্ধতি এটো হাই লেভেল ষ্টুডেন্টৰ কাৰণে হাই ক্লাছৰ ষ্টুডেন্টৰ কাৰণে এপ্লিকেবল হয় আৰু এই বক্তৃতা পদ্ধতিত কি কৰিব পাৰে এজন শিক্ষকৰ দ্বাৰা একেলগে বহু সংখ্যক ছাত্ৰ-ছাত্ৰী শিক্ষাদান কৰিব পাৰে তো বক্তৃতা পদ্ধতিৰ এইটা সুবিধা আছে আমি অতি কম খৰচতে ছাত্ৰ-ছাত্ৰী শিক্ষা প্ৰদান কৰিব পাৰো আৰু কি কৰিব পাৰো একে সময়তে বা একেলগে বহু সংখ্যক ছাত্ৰ-ছাত্ৰীক আমি শিক্ষাদান কৰিব পাৰো এতিয়া আমি আলোচনা কৰিম প্ৰকল্প পদ্ধতি প্ৰজেক্ট মেথড এটা প্ৰজেক্ট মেথডনো কি হয় তো এই প্ৰজেক্ট মেথডটো আপোনাৰ উদ্ভাৱন কৰিছিলে উইলিয়াম কিলপ্ৰেট্ৰিকে তো এটো এক্সাম্পল কোৱেশ্চন আহিব পাৰে যে প্ৰজেক্ট মেথড বা প্ৰকল্প পদ্ধতিটো কোনে উদ্ভাৱন কৰিছিলে তো ইয়াৰ আনসাৰটো হ'ব উইলিয়াম কিলপ্ৰেট্ৰিক তো প্ৰকল্প পদ্ধতি মানে কি হয় আৰু প্ৰকল্প পদ্ধতিত কি কৰা হয় আমি যদি চাবলৈ যাওঁ ইট ইজ এ সিৰিজ অফ টাস্ক অৰ এক্টিভিটিজ এই কিছুমান কি হয় ক্ৰিয়াকলাপৰ সিৰিজ হয় মানে এইখিনি কি কৰা হয় পাৰফৰ্ম কৰা হয় এই প্ৰকল্প পদ্ধতিত কিছুমান ক্ৰিয়াকলাপ আমি কৰো কিহৰ কাৰণে কৰো sequence of activities মানে or tasks কিয় কৰো to achieve specific outcome or objectives আমি কিছুমান outcome পাবলে specific objectives পাবলে বা outcome পাবলে আমি সেই কামখিনি বা ক্ৰিয়াকলাপখিনি কৰো মানে এটা simply আমি project method বুলি কলে কি বুজিম it is a series of tasks or activities to perform
আমি পাৰফৰ্ম কেলে কৰোঁ টু এচিভ স্পেচিফিক আউটকাম অৰ অবজেক্টিভছ আমি কিছুমান নিৰ্দিষ্ট আউটকাম পাবলৈ বা কিছুমান নিৰ্দিষ্ট উদ্দেশ্য সাধনৰ বাবে আমি সেই কামখিনি পাৰফৰ্ম কৰোঁ এইটো হৈছে প্ৰজেক্ট মেথড তো যেটো প্ৰজেক্ট মেথড হয় প্ৰজেক্ট মেথডটো কি হয় আমি লাৰ্নিং বাই ডুইঙৰ কথা জানো তো এই প্ৰজেক্ট মেথডৰ লাৰ্নিং বাই ডুইং প্ৰিন্সিপলটো ফলো হয় তো এই লাৰ্নিং বাই ডুইঙৰ কথা কোনে কৈছিলে জন ডিউৱে কৈছিলে হয়নে আৰু এই জন ডিউৱে লাৰ্নিং বাই ডুইঙৰ প্ৰেক্ষাপটতে উইলিয়াম কিলপ্ৰেটিকে প্ৰজেক্ট মেথডটো আৱিষ্কাৰ কৰিছিলে বা উদ্ভাৱন কৰিছিলে তো এই প্ৰজেক্ট মেথডে কি কৰে লাৰ্নিং বাই ডুইং প্ৰিন্সিপলটো ফলো কৰে আৰু যেটো প্ৰজেক্ট মেথড হয় প্ৰজেক্ট মেথডটো কি হয় কমপ্লিটলি চাইল্ড চেন্ট্ৰিক হয় এটো কমপ্লিটলি চাইল্ড চেন্ট্ৰিক বা লাৰ্নাৰ চেন্ট্ৰিক ইয়াত শিক্ষকৰ পাৰ্টিসিপেশনটো মান নাথাকে ইয়াত শিক্ষকজনে এজ এ ফেসিলিটেটৰ কাম কৰে তো প্ৰজেক্ট মেথডত এজন টিচাৰে কি কৰিব এজ এ ফেসিলিটেটৰ ইয়াত কিন্তু যিখিনি কাম কৰিব কোনে কৰিব লাৰ্নিং বাই ডুইং প্ৰিন্সিপলটো ফলো কৰি কোনে কৰিব শিক্ষুৱে কৰিব বা শিক্ষাৰ্থীসকলে কৰিব আৰু শিক্ষাৰ্থীসকলে তেওঁলোকৰ অভিজ্ঞতাসমূহ ব্যৱহাৰ কৰি কাম কৰে তো এই পদ্ধতিত কি কৰিব যিসকল শিক্ষাৰ্থী থাকিব শিক্ষাৰ্থীসকলে তেওঁলোকৰ যিবিলাক অভিজ্ঞতাসমূহ ব্যৱহাৰ কৰি কাম কৰে হয়নে বা শিক্ষাৰ্থীসকলে নিজৰ প্ৰচেষ্টাৰে নিজৰ অন্তৰ্নিহিত ভাৱবোৰ বিকাশ সাধনৰ সুবিধা পায় তো প্ৰজেক্ট মেথড বা প্ৰকল্প পদ্ধতিত কি হয় শিক্ষাৰ্থীসকলৰ যিটো নিৰ্দিষ্ট প্ৰচেষ্টাৰ মাজেৰে নিজৰ যিখিনি অন্তৰ্নিহিত ভাৱবোৰ সেইবিলাক বিকাশ কৰিবলৈ সুবিধা পায় ক'ত পায় এই প্ৰকল্প পদ্ধতিত আৰু এই প্ৰকল্প পদ্ধতিত কি হয় শিক্ষাৰ্থীসকলৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰমৰ সমন্বয় ঘটে তো যেহেতু প্ৰকল্প পদ্ধতিত আমি কিছুমান ক্ৰিয়াকলাপৰ কথা কৈছিলো হয়নে এটি সিকোয়েন্স অফ টাস্কছ অৰ এক্টিভিটিজ এখিনি কোনে কৰিব অকল শিক্ষাৰ্থীসকলে কৰিব তো ইয়াত কি হ'ব শাৰীৰিক আৰু মানসিক দুইটাৰ পৰিশ্ৰমৰ সমন্বয় ঘটিব হয়নে তো আমি এতিয়া যেতিয়া আমি স্টেজেছ অফ প্ৰজেক্ট মেথড আমাৰ এটা প্ৰকল্প পদ্ধতিৰ যিখিনি স্টেজ আছে স্তৰ আছে আমি স্তৰখিনি চালে আমি গম পাম তো ইয়াৰ স্টেজেছখিনি হৈছে এটা প্ৰথম স্টেজটো যদি আমি চাওঁ এটা প্ৰজেক্ট মেথডৰ প্ৰথমটো হৈছে উদ্দেশ্য স্থিৰীকৰণ বা পাৰপজিং আমি পাৰপজিং বুলি কওঁ বা উদ্দেশ্য স্থিৰীকৰণ বুলি কওঁ এই উদ্দেশ্য স্থিৰীকৰণত কি হ'ব আমাক এটা বিষয়বস্তু লাগিব হয়নে আমি যিটো প্ৰজেক্ট মেথডৰ জৰিয়তে ছাত্ৰ ছাত্ৰীক দিম তাৰটো এটা বিষয়বস্তু থাকিব এটা টপিক থাকিব হয়নে তো সেই টপিকটোৰ কিছুমান লক্ষ্য থাকিব কিছুমান আমাৰ যিখিনি আউটকামৰ কথা কৈছো বা আমাৰ যিখিনি উদ্দেশ্যৰ কথা কৈছো সেই উদ্দেশ্যখিনি ক'ত থাকিব আমি উদ্দেশ্যখিনি প্ৰথমতে আমি ঠিক কৰি ল'ব লাগিব আমি তাহি যেটো প্ৰকল্প পদ্ধতিৰ প্ৰথম স্তৰটো হৈছে উদ্দেশ্য স্থিৰীকৰণ বা পাৰপজিং নেক্সট হৈছে পৰিকল্পনা আমি যাক কম প্ল্যানিং তো আমি যিখিনি উদ্দেশ্য স্থিৰ কৰি ললো আমাৰ যিখিনি টপিক বিষয়বস্তুটোৰ যিখিনি আমি উদ্দেশ্য স্থিৰ কৰি ললো বা আমি লক্ষ্য স্থিৰ কৰি ললো সেইখিনি আমি কেনেকৈ কৰিম বা কেনেকৈ কৰিলে ভাল হ'ব তাৰ এটা ষ্ট্ৰেটেজি বনাম তাৰ এটা আমি পৰিকল্পনা কৰিম হয়নে তো নেক্সটটো হৈছে সম্পাদনা আমি ইয়াক কি বুলি কম এক্সিকিউটিং তো সম্পাদনাত কি হ'ব আমি কামটো উদ্দেশ্যখিনি বা স্থিৰ কৰি ললো বা লক্ষ্যখিনি আমি স্থিৰ কৰি ললো তাৰ পিছত পৰিকল্পনা কৰিলো কামটো কেনেকৈ কৰিম হয়নে তাৰ পিছত আমি সম্পাদনা এক্সিকিউটিং আমি ইয়াত কি কৰিম কামখিনি কৰি যাম এই কামখিনি এটা প্ৰজেক্ট মেথডত কি হ'ব এটা প্ৰজেক্ট মেথডত যিটো টপিক দিয়া টপিকটো যথেষ্ট ডাঙৰ হয় আমি ইয়াত কিছুমান ডাটা কালেকশ্যন কৰিব লাগিব আমি ইনফৰমেশন কালেকশ্যন কৰিব লাগিব আমি মানে ইয়াত কোনে কৰে শিক্ষাৰ্থীসকলে কৰে তো শিক্ষাৰ্থীসকলে কি কৰে ইয়াত নিজৰ যিখিনি অভিজ্ঞতাসমূহ প্ৰকাশ কৰিবলৈ সুবিধা পায় হেতে কিছুমান নজনা কথাৰ যেটোখিনি কালেকশ্যন ডাটা কালেকশ্যন কৰে এই টপিকৰ ওপৰত তো নেক্সটটো হৈছে মানে সম্পাদনাত আমি যিখিনি কাম কৰিব ষ্টুডেন্টে সেইখিনি কামখিনি ডাটা কালেকশ্যনে হওক ইনফৰমেশনে হওক বা সেইখিনি বা ফিল্ড ষ্টাডিয়ে হওক সেইখিনি হিহঁতি কৰিব নেক্সট হৈছে মূল্যায়ন তো আজিখিনি কাম কৰি হৈ গ'ল সেই কামখিনি হৈছে নে নাই হোৱা সেইখিনি আমি কি কৰিম মূল্যায়ন কৰিম তাৰ পিছত কি কৰিম লিপিবদ্ধকৰণ কৰিম আমি ৰেকৰ্ডিং কৰিম যিখিনি কাম কৰিলে ষ্টুডেন্টে যিখিনি কাম কৰিলে সেইখিনি কি কৰিব ৰেকৰ্ডিং কৰিব মানে লিপিবদ্ধকৰণ কৰিব তো এই পাঁচটাই হৈছে জেনাৰেলি প্ৰজেক্ট মেথডৰ স্তৰগিটা এইগিটা এক্সামত আহি যাব পাৰে তো এটা প্ৰজেক্ট মেথডত কেইটা ষ্টেজ থাকে তো পাঁচটা ষ্টেজ থাকে তো গিটা প্ৰথমটো হৈছে পাৰপজিং প্ল্যানিং এক্সিকিউটিং ইভালুৱেশ্যন এণ্ড ৰেকৰ্ডিং তো এটা প্ৰকল্প পদ্ধতিৰ আপোনাৰ কোৱেশ্চন আহিবলৈ হলে এটো এটা কোৱেশ্চন আহিব পাৰে যে এটা হিটো কি হয় শিশু কেন্দ্ৰিক হয় লাৰ্নাৰ চেন্ট্ৰিক ইয়াত কি প্ৰিন্সিপলটো ফলো কৰে লাৰ্নিং বাই ডুইংটো হয়নে আৰু এটো কোনে উদ্ভাৱন কৰিছিলে উইলিয়াম কিলপ্ৰেটিকে ঠিক আছে তো আমি নেক্সটটো হৈছে আমাৰ ডেমনষ্ট্ৰেচন মেথড নিদৰ্শন পদ্ধতি তো ডেমনষ্ট্ৰেচন মেথডত কি কৰিব একচুয়ালি যেটো নিদৰ্শন পদ্ধতি আমি ডেমনষ্ট্ৰেচন ওৰ্ডটো আমি বুজি পাম যে ডেমনষ্ট্ৰেচন মানে কি হয় ইয়াত এই ডেমনষ্ট্ৰেচন পদ্ধতিটো মেইনলি যেটো সায়েন্স সাবজেক্টৰ কাৰণে এটো
মানে ভাল হয় মানে সায়েন্স সাবজেক্টবোৰ পঢ়াবলৈ এই ডেমনস্ট্ৰেশন মেথডৰ জৰিয়তে পঢ়াবলৈ সুবিধা হয় যিখিনি এতিয়া ইয়াত আছে ইন দিস মেথড ইউজ ভিজুৱেল এইডছ such as flip chart posters PowerPoint মানে ডেমনস্ট্ৰেশন মেথডত কি কৰিব এজন শিক্ষকে যিটো বিষয়বস্তু বুজাব সেই বিষয়বস্তুটো ভিজুৱেল এইডছ কিছুমান ইউজ কৰিব হেয়া লাগিলে চাৰ্টে হওক পোষ্টাৰে হওক বা কিছুমান ধৰ আপোনাক যিটো বস্তু পঢ়াবলৈ আহিছে তাৰ যিটো প্ৰকৃত অৱস্থা সেইটোৱে হওক ধৰি লৈছো এজন শিক্ষকে ছাত্ৰ ছাত্ৰীক ফুলৰ বিষয়ে তেওঁ শিকাবলৈ গৈছে এপাহ ফুলৰ বিভিন্ন অংশৰ বিষয়ে শিকাবলৈ গৈছে তো তেওঁ যেতিয়া শিকাবলৈ যাব এপাহ ফুল লৈ যাব তেওঁ এপাহ ফুল লৈ গৈ ফুলৰ যেতিয়া বিভিন্ন অংশবোৰ দেখাব ফুলপাহ দেখুৱাই তো সেইটোকে আমি সিম্পলি ডেমনস্ট্ৰেশন মেথড বুলি কওঁ তো ডেমনস্ট্ৰেশন মেথডত কি হয় সিম্পলি আমাৰ যিখিনি টিএলএম থাকিব বা টিএলএম বুলি নকওঁ যিখিনি ভিজুৱেল এইডছ থাকিব সেইখিনি আমি প্ৰদৰ্শন কৰোঁ বা আমি তাৰ জৰিয়তে ষ্টুডেণ্টক পাঠদান দিওঁ আপুনি যেনিবা সৌৰজগতৰ বিষয়ে পঢ়াবলৈ গৈছে তো সৌৰজগতৰ এটা মডেল লৈ যাব পাৰে তো মডেলটো আপোনালোকে ডেমনস্ট্ৰেশন কৰি দেখাব পাৰে তো এইটোৱে ডেমনস্ট্ৰেশন পদ্ধতিত আমি যিখিনি ভিজুৱেল এইডছ সেইখিনি ব্যৱহাৰ কৰোঁ ভিজুৱেল এইডছত কেইটামান মন কৰিবলগা কথা আছে ইয়াত আছে নিদৰ্শন পদ্ধতি প্ৰয়োগ কৰাৰ সময়ত তলত দিয়া বিষয়সমূহ গুৰুত্ব দিয়া উচিত তো নিদৰ্শন পদ্ধতিতে যেতিয়া এজন শিক্ষকে নিদৰ্শন ডেমনস্ট্ৰেশন কৰিব তেওঁ কোনখিনি কথাত বেছি গুৰুত্ব দিব লাগিব ইয়াৰে প্ৰথমটো আছে নিদৰ্শন প্ৰক্ৰিয়াৰ শ্ৰেণী পৰিৱেশত ছাত্ৰ ছাত্ৰীসকলৰ সন্মুখত যি বস্তু বা সামগ্ৰী বা বিষয় দাঙি ধৰা হয় সেয়া আকৃতিগতভাৱে একেবাৰে সৰু অথবা অস্পষ্ট হ'ব নালাগে সকলোৱে যাতে বস্তু সামগ্ৰীবোৰ ভালকৈ দেখা পায় তাৰ ওপৰত লক্ষ্য কৰা দৰকাৰ ইয়াত কি কৈছে যেতিয়া শিক্ষকজনে কোনোবা এটা বস্তু লৈ আহিব দেখাবলৈ ডেমনস্ট্ৰেশন কৰিবলৈ সেই বস্তুটো অস্পষ্ট হ'ব নালাগিব আৰু আকৃতিত সৰু হ'ব নালাগিব আৰু আপুনি যোনটো বস্তু পঢ়াবলৈ গৈছে সেই পঢ়াবলৈ যোৱা বস্তুটো ফুললি ডিফাইন কৰিব লাগিব সেই বস্তুটোৱে যিটো আপোনালোকে ডেমনস্ট্ৰেশন কৰি দেখাব তো নেক্সটত কৈছে ডেমনস্ট্ৰেশনৰ সময়ত ব্যৱহাৰ কৰা ভাষা আৰু শব্দবোৰ কঠিন হোৱা অনুচিত তো আপোনালোকে যেতিয়া ডেমনস্ট্ৰেশন কৰি দেখাব বস্তুবোৰ ষ্টুডেণ্টক আপোনালোকৰ যিটো ভাষা হেতু কি হ'ব লাগিব কঠিন হ'ব নালাগিব আপুনি টান ভাষাৰে ষ্টুডেণ্টক একো ক'ব নালাগিব আপোনালোকে সহজ সৰল ভাষাৰে ষ্টুডেণ্টক ক'ব লাগিব এই ক্ষেত্ৰত অতি সৰল আৰু সহজ শব্দত কথাবোৰ ক'ব লাগে তো নেক্সটটো আছে ছাত্ৰ ছাত্ৰীসকলে কোনো কথা বুজি নাপালে সেইবোৰৰ ওপৰত স্বাধীনতাভাৱে প্ৰশ্ন সোধাত সুবিধা দিব লাগে ধৰিছো আপোনালোকে ফুল এপাহ দেখাই আছে জবা ফুল এপাহ দেখাই আছে তাৰ বিভিন্ন অংশসমূহ ষ্টুডেণ্টক দেখাই আছে তাৰ যদি কোনোবা ষ্টুডেণ্টে বুজি নাপালে কিবা এটা বুজি নাপায় আপোনাক সুধিলে তো তেওঁ সুধিবলৈ আপোনালোকে কি কৰিব লাগিব সম্পূৰ্ণ সুবিধা দিব লাগিব স্বাধীনভাৱে তেওঁ সুধিবলৈ সুবিধা দিব লাগিব তাৰ বাবে আপুনি কোনো টান বা কঠোৰ ভাষা প্ৰয়োগ কৰিব নোৱাৰিব নেক্সট হৈছে হিউৰিষ্টিক মেথড এই হিউৰিষ্টিক মেথডটো বহুত ইম্পৰ্টেণ্ট হয় ইয়াৰ পৰা আপোনালোকে কুৱেশ্যন পাবই পাব ইয়াৰ হিউৰিষ্টিক মেথড দিছিলে HW আৰ্মষ্ট্ৰং এইটো আপোনালোকে মনত ৰাখিব যিটো হিউৰিষ্টিক মেথড আছিলে হিউৰিষ্টিক মেথডটো কোনে দিছিলে HW আৰ্মষ্ট্ৰঙে দিছিলে তো হিউৰিষ্টিক শব্দটো গ্ৰীক ভাষাৰ হিউৰেস্ক এইটো বহুত ইম্পৰ্টেণ্ট হয় হিউৰিষ্টিক শব্দটো গ্ৰীক ভাষাৰ ক'ৰ পৰা আহিছে হিউৰেস্কৰ পৰা আহিছে তো ইয়াৰ অৰ্থটো কি হয় মই উদ্ভাৱন কৰোঁ টু ডিস্কভাৰ মানে ইয়াত ডিস্কভাৰৰ কথাটো আহি যাব হিউৰিষ্টিক মেথডত কি কৰে উদ্ভাৱন কৰে তো আমি যদি চাওঁ in heuristic method the students be put in the place of an independent discoverer তো এজন কি কৰে ষ্টুডেণ্টক এজন আৱিষ্কাৰক বুলি আমি ক'ব পাৰোঁ ইণ্ডিপেণ্ডেণ্ট ডিস্কভাৰাৰ তো ইয়াত কি কৰে no help or guidance is provided by the teacher in this method আপোনালোকে এই মেথডটো কি হ'ব টিচাৰে কোনো ধৰণৰ গাইডেন্স বা কোনো ধৰণৰ সহাৰি ষ্টুডেণ্টক নিদিয়ে এই হিউৰিষ্টিক মেথডত ষ্টুডেণ্টে নিজৰ প্ৰব্লেমটো নিজে ডিস্কভাৰ কৰিব লাগিব নিজে সলভ কৰিব লাগিব এইটো হৈছে হিউৰিষ্টিক মেথডৰ যিটো ক্ৰাইটেৰিয়া নেক্সট হৈছে ইন দিস মেথড দ্য টিচাৰ সেট a problems for the students and then stand aside while they discover the answer ইয়াত কি কৰিব টিচাৰে জাস্ট প্ৰব্লেমটো দি দিব ষ্টুডেণ্টক প্ৰব্লেমটো দি দিব আৰু টিচাৰে প্ৰব্লেমটো দি কি কৰিব ষ্টুডেণ্টক কোনো ধৰণৰ হেল্প নকৰে তো ষ্টুডেণ্টে নিজে ভাবি এনসাৰটো কৰিব লাগিব বা এনসাৰটো উলিয়াব লাগিব প্ৰব্লেমটো সলভ কৰিব লাগিব এইটো হৈছে হিউৰিষ্টিক মেথড তো হিউৰিষ্টিক মেথডটো কমপ্লিটলি কি হ'ব তেন্তে এইটো চাইল্ড চেন্ট্ৰিক হ'ব ইয়াত টিচাৰৰ কোনো এক্টিভ পাৰ্টিচিপেশ্যন নাথাকে এতিয়া আমি যদি হিউৰিষ্টিক মেথডৰ কিছুমান বৈশিষ্ট্য চাবলৈ যাওঁ ইয়াতে আছে
হিউৰিষ্টিক পদ্ধতি এক কাৰ্যকৰী পদ্ধতি এই পদ্ধতি যুক্তিযুক্ত চিন্তাৰ ওপৰত প্ৰতিষ্ঠিত একচুয়ালি হিউৰিষ্টিক পদ্ধতিত যেটো টপিক পঢ়োৱা হয় বা যেটো বিষয়বস্তু পঢ়োৱা হয় হেতু যথেষ্ট হাৰ্ড লেভেলৰ হয় সেই কাৰণে ইয়াত কি থাকে এই পদ্ধতিত যুক্তিযুক্ত চিন্তাৰ ওপৰত প্ৰতিষ্ঠিত ইয়াত বহুতো আপোনাৰ ৰিজনিং থাকিব বা যথেষ্ট হাৰ্ড লেভেলৰ হয় এই যেটো হিউৰিষ্টিক মেথডৰ যেটো পদ্ধতি আছে এই পদ্ধতি শিক্ষাৰ্থীৰ আত্মচিন্তন এই ওয়াৰ্ড গিটা একদম কিওয়াৰ্ড হয় সেলফ থিংকিং আৰু আত্ম অধ্যয়ন সেলফ ষ্টাডি নীতিৰ ওপৰত প্ৰতিষ্ঠিত ইয়াত ষ্টুডেন্টে নিজে কৰিব নিজে ভাবিব নিজে চিন্তা কৰিব নিজে প্ৰবলেমটো সলভ কৰাৰ উপায়টো উলিয়াব ওয়েটো উলিয়াব এই পদ্ধতি মনোবৈজ্ঞানিক নীতিৰ ওপৰত প্ৰতিষ্ঠিত এক শিক্ষাদান পদ্ধতি আমি যদি চাও হিউৰিষ্টিক পদ্ধতিৰ কিছুমান মেৰিটস বা গুণাৱলী হিউৰিষ্টিক পদ্ধতিয়ে শিক্ষাৰ্থীৰ বৈজ্ঞানিক মনোভংগীৰ বিকাশ সাধন তথা অনুসন্ধান আৰু পৰীক্ষাৰ্থীৰ প্ৰতি উৎসাহিত কৰে এই পদ্ধতিয়ে কঠোৰ শ্ৰমৰ প্ৰতি উৎসাহ প্ৰদান কৰে ই স্বশিক্ষাৰ মাজৰে আত্মনিৰ্ভৰশীল তথা আত্মবিশ্বাসী কৰি তোলে কিয় আত্মনিৰ্ভৰশীল কৰি তোলে বা আত্মবিশ্বাসী কৰি তোলে ইয়াত শিক্ষকে কোন ধৰণৰ সহায় আগনবঢ়ায় সেইকাৰণে ষ্টুডেন্টে কি কৰিব লাগিব নিজে কৰিব লাগিব তো কামটো যেতিয়া নিজে কৰিব তেতিয়া কি হ'ব কিয়নো নিজৰ ওপৰত নিজৰ কি হ'ব আত্মনিৰ্ভৰশীল হ'ব আৰু লগতে কি হ'ব আত্মবিশ্বাসী হ'ব তো ইয়াতে হিউৰিষ্টিক পদ্ধতিৰ গুণাৱলীসমূহ দিয়া আছে আপোনালোকে চাই ল'ব নেক্সট আমি যদি চাও ইয়াৰ কিছুমান লিমিটেশনস আছে সীমাবদ্ধতাও আছে এটা হিউৰিষ্টিক পদ্ধতিৰ সীমাবদ্ধতাও আছে এটা সীমাবদ্ধতাবোৰ কি নহয় হিউৰিষ্টিক পদ্ধতিৰ আৰু যদি হিউৰিষ্টিক পদ্ধতি হয় হেতু কি হয় প্ৰাথমিক স্তৰৰ বাবে অনুপযোগী এটো বহুত ইম্পৰ্টেন্ট হয় তো যেটো হিউৰিষ্টিক মেথড আছে হেতু আপোনালোকে প্ৰাইমাৰী যিখিনি ষ্টুডেন্ট আছে হিহঁতক পঢ়াব নোৱাৰে যেহেতু ইয়াত থিংকিংৰ ক্ৰিটিক্যাল থিংকিং বা আপোনালোকে ইয়াত থিংকিংৰ কথা আহি যায় চিন্তাৰ কথা আহি যায় যুক্তিৰ কথা আহি যায় তো সৰু সৰু লৰাছবিলাকে ইমানখিনি ঢুকি নাপায়গে সেই কাৰণে এখিনি কি হয় এই মেথডটো প্ৰাথমিক স্তৰৰ বাবে অনুপযোগী হয় আৰু কি হয় ই অত্যাধিক সময় খৰচ কৰে এই পদ্ধতিত অত্যাধিক সময় খৰচ কৰে কিয়নো টপিকটো হাৰ্ড লেভেলৰ হয় তাৰ ওপৰত যিখিনি ইনফৰমেশন খিনি কালেক্ট কৰোতে ষ্টুডেন্টৰ সময় লাগে আৰু যেটো ষ্টুডেন্টে নিজে কৰে কামটো সেই কাৰণে এটো কি হয় যথেষ্ট খৰচ হয় ইয়াত শিক্ষকসকলৰ যথেষ্ট কঠোৰ শ্ৰম অভিজ্ঞতা তথা প্ৰশিক্ষণৰ আৱশ্যক যেটো হিউৰিষ্টিক মেথডৰ কাৰণে এজন টিচাৰৰ কি লাগিব কঠোৰ শ্ৰম লাগিব নিপুণতা লাগিব অভিজ্ঞতা লাগিব এই পদ্ধতি বেছিভাগ শিক্ষাৰ্থীয়ে ব্যৱহাৰ কৰিবলৈ সুবিধা নাপায় এই পদ্ধতিটোক বহু কি কৰিবলৈ নাপায় বেছিভাগ শিক্ষাৰ্থীয়ে ব্যৱহাৰ কৰিবলৈ সুবিধা নাপায় বা অসুবিধা পায় তো এটা চাই ল'ব এই পদ্ধতিত ফলাফলতকৈ গৱেষণাৰ ওপৰত অধিক গুৰুত্ব দিয়া হয় মানে ইয়াত ফলাফল কি কয় যেটো আমি গৱেষণাৰ ওপৰত বেছি গুৰুত্ব দিয়ে পাঠ্যক্ৰম আৰু পৰীক্ষা সম্পৰ্কীয় প্ৰতিবন্ধকতা যেহেতু টাইম কনজিউমিং হয় টাইম কনজিউমিং হোৱাৰ কাৰণে যেটো পাঠ্যক্ৰম আমাৰ সিলেবাস থাকে সেই সিলেবাসটো কি হয় বা কাৰিকুলামটো কি হয় আমাৰ কমপ্লিট নহয় আৰু তাৰ কমপ্লিট হোৱা আমাৰ কি হয় অসুবিধা হয় প্ৰতিবন্ধকতা আহে তো ইয়াতে এখিনি আপোনালোকে চাই ল'ব হিউৰিষ্টিক পদ্ধতিৰ যিখিনি সীমাবদ্ধতা লিমিটেশনস এখিনি আপোনালোকে চাই ল'ব নিজে বুজি পাব এখিনি তো নেক্সট মই যেটা কোৱেশ্চন আনসাৰ ডিসকাস কৰিম তেতিয়া মই ইয়াৰ পৰা আহিব লগা বিভিন্ন ধৰণৰ কোৱেশ্চন বিলাক আপোনালোকৰ লগত আলোচনা কৰিম তাৰ ওপৰত আপোনালোকক ভিডিও দিম তো আপোনালোকৰ যদি ভিডিওটো চাই ভাল লাগিলে তেনে লাইক কৰিব কমেন্ট কৰিব আৰু লগতে শ্বেয়াৰ কৰিব থ্যাংক ইউ